হেল্ল' ফ্ৰেণ্ড, আপোনালোক সকলোকে মোৰ চেনেল সংগীতাছ ব্লগ এণ্ড পাকঘৰলৈ স্বাগতম জনাইছোঁ। আজি হৈছে ঈদ, আজি হৈছে 14 তাৰিখ আৰু মোৰ সকলো মুছলমান বন্ধু বান্ধৱীলৈ ঈদৰ শুভেচ্ছা জনালোঁ। আপোনালোকে ভাবি আছে চাগে কৰোনাৰ সময়ত ক'লৈ গৈ আছোঁ। আচলতে মই গৈ আছোঁ ৰঙিয়ালৈ, ৰঙিয়াৰ স্বস্তিক হস্পিটেললৈ। মোৰ কেইমাহমান আগত বহুত পেটৰ বিষ হৈছিল, বহুতে বিষ কৰিছিলে, সেইকাৰণে মই এইখন হস্পিটেলত গৈ দেখাইছিলোঁ। দুমাহমান হৈ গ'ল মই দেখাবলৈ, আৰু দেখাওঁতে কৈছে মোৰ ইউটেৰাছত ফাইব্ৰইড হৈছে আৰু সেইটো কমাই ৰাখিবলৈ, এইটো এনেই অপাৰেশ্যন কৰি দিয়ে, কিন্তু মোৰ অপাৰেশ্যন কৰিব মানে বহুতে ভয়, সেইকাৰণে ইনজেকশ্যন দি কমাই ৰাখিব বুলি কৈছে। গতিকে 3টা ইনজেকশ্যন দিছিলে, এমাহত এটাকৈ ল'ব লাগে, আৰু আজিটো হৈছে 3 নম্বৰ। এয়া আমি আহি পালোঁ স্বস্তিক হস্পিটেললৈ, আৰু প্ৰথমতে এনেদৰে নাম্বাৰ আৰু গাড়ী নাম্বাৰ ফোন নাম্বাৰ লিখি ৰাখে। মই আহি থাকোঁতে ভিডিঅ'টো বনাইছিলোঁ আৰু ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, সেইকাৰণে মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আৰু ইয়াতে এনেদৰে পাৰ্কিঙৰ ব্যৱস্থা আছে, আৰু এনেইতো এইখন হস্পিটেলত কিমান পেচেণ্ট আহে, কিন্তু আজি একেবাৰে খালী বুলি ক'ব পাৰি। কৰোণাৰ কাৰণে হয়তো পেচেণ্ট চোৱাটো বন্ধ কৰি দিছে। এতিয়া মোৰ ইনজেকশ্যনটো ইয়াতে পোৱা যায়, বেলেগ কোথাও পোৱা নাযায়, সেইকাৰণে মই ইয়ালৈ আহিব লগা হৈছে। এইখনতে পোৱা যায়, এইটোৱে হৈছে মোৰ ইনজেকশ্যনটো। সেইগৰাকী নাৰ্ছে মোক ইনজেকশ্যনটো দিলে। ইয়াৰ সকলোবোৰ নাৰ্ছ মানে ডক্টৰ মানে ইমান মৰমীয়াল, ইমান ধুনীয়াকৈ মানে চোৱা চিতা কৰে। আমাৰ এতিয়া কামখিনি হৈ গ'ল, এতিয়া আমি ঘৰলৈ গৈ আছোঁ। ৰাতিপুৱা 7টা বজাতে গৈছিলোঁতো ঘৰৰ পৰা, সেইকাৰণে বহুতে ভোক লাগিছিল। ইয়াত ল'ৰাৰ কাৰণে কেইটামান মিঠাই ল'লোঁ আৰু এখেতে ডোচা ল'লে আৰু মই পুৰি ল'লোঁ। সেইখিনি খাই আমি গুচি আহিলোঁ আৰু তাত এখন এনেকুৱা বাঁহৰ দোকান আছে, সকলোবোৰ বস্তু বাঁহেৰে বনোৱা হয়। যদি ভিডিঅ'টো চাই ভাল লাগিছে আপোনালোকৰ এটা লাইক কৰিব আৰু কমেণ্ট কৰি জনাব। তো আজিলৈ বাই বাই, জয় আই অসম।